প্ৰাণ খুলি এবাৰ হাঁহি দিয়া, সুখ এটি পাবা। মনৰ মাজত নিজক উৰুৱাই দিয়া, আনন্দ দেখিবা। অতীতৰ ভুলবোৰক শুধৰাই দিয়া, এটি ৰঙীন ভৱিষ্যত পাবা। ব্যস্ততাৰ সুৰুঙাই দি এবাৰ জুমি চোৱা, আপোনজনক লগ পাবা। আৰু মোৰ এই মেছেজটো এবাৰ খুলি চোৱা, সকলোতকৈ আগত প্ৰিয়জনৰ এটি শুভেচ্ছা পাবা। আগন্তুক নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হেপ্পী নিউ ইয়াৰ।